আজি মই এই গ্ৰামাৰটো আৰম্ভ কৰিম ঠিক আছে মই আগতে লিখি ৰাখিছোঁ এই গ্ৰামাৰটো আছে চাৰি নম্বৰ পাৰ্ট চাৰি নম্বৰ পাৰ্ট যিটো আছে পদ্য সেই পদ্যত এই গ্ৰামাৰটো আছে তোমালোকে ভালদৰে চাই ল'বা ঠিক আছে আৰু পেজ নম্বৰ হ'ল থাৰ্টি থ্ৰী অর্থাৎ তেত্রিশ নম্বর পেজত এই গ্রামারটা আছে এইটো তো ইম্পর্টেন্ট গ্রামার ঠিক আছে আর এই গ্রামারর বিষয়ে আগত হয়ে গেছে নিশ্চয় অলপ ধারণা পাইছে আইডিয়া তো হয়েছে নলেজ হয়েছে তো এই গ্রামারটা আমি কেনেকৈ ফিল আপ করি ঠিক আছে তো এই গ্রামারটা ফিল আপ হলে তিনিটা পয়েন্ট মনত লাগিব এই গ্রামার তো ইয়ার আগত কিন্তু এনে একটা গ্রামার হয়েছিল সেম টু সেম কিন্তু মই আকো কইছো তিনিটা পয়েন্ট মনত লাগিব নাম্বার ওয়ান পয়েন্ট জিড আছে ইয়া দিছে ইকা তিলকা জালিকা উলা ইকা তিলকা জালিকা এই উলাইকা তিলকা জালিকা এইবিল কি এইবিল হল ইসম ইশারা আসমাউল ইশারা যে কয় এই হল এই হল আসমাউল ইশারা আসমাউল ইশারা দুই প্রকার তাৰিবুণ বা এইডোন কাৰিবোন যিটো আছে এইটো হ'ল হা যাহ হা জিহি হা ওলাই আৰু যিটো বা ইদোন এইটো হ'ল জালিকা তিলিকা উলাইকা সেইটো আগত হৈ গৈছে এইটো ভালদৰে চাই ল'বা ঠিক আছে তাৰপিছত দুই নম্বৰ যিটো আছে এইটো বচন চাব লাগিব বচন এক বচন বহু বচন দুই বচন কেনেকৈ হয় ঠিক আছে বচনৰ বিষয়ে অলৰেডি হৈ গৈছিল এইটো ভালদৰে চাব লাগিব তিনি নম্বৰ পইণ্ট হ'ল লিংগ লিংগৰ বিষয়ে জানিব লাগিব পুলিংগ হয় নে স্ত্ৰীলিংগ হয় গতিকে লিংগৰ বিষয়ে ভালদৰে জানিব লাগিব তেতিয়াহে এইটো ফিল আপ কৰিবলৈ পাৰিবা ঠিক আছে একেবাৰে সহজ মই আকৌ কৈছোঁ প্ৰথমতে ইস্ম ইছাৰাবিলাক যে আছে এইবিলাক ভালদৰে জানিব লাগিব তাৰপিছত বচনৰ বিষয়ে জানিব লাগিব তিনি নম্বৰ যিটো আছে এইটো হ'ল লিংগৰ বিষয়ে জানিব লাগিব ছ' আমি এইবিলাক কিন্তু অলৰেডি আগতে শিকিছোঁ ইস্মল ইশাৰাও শিকিছোঁ বচনো শিকিছোঁ আৰু লিংগৰ বিষয়ে আমি শিকিছোঁ ত' যিসকলে এতিয়াও মানে লিংগ আছ্মন ইছাৰা আৰু বচনৰ বিষয়ে নাজানে তেখেতসকলে প্ৰথমে এইটো জানিব লাগিব তাৰপিছতহে এইটো কৰিবলৈ পাৰিবা ঠিক আছে ত' আমি এইটো অলৰেডি হৈ গৈছে তেতিয়া আহক আমি এইটো কেনেকৈ ফিল আপ কৰিম ইয়াৰ মেইনিং জনাৰ প্ৰয়োজনেই নাই মেইনিং জানিলেও হ'ব কিন্তু মেইনিং জনাটো অত্যন্ত প্ৰয়োজন কিন্তু নাজানিলেও আমি এইটো একদম কাৰেক্ট কৰিম ঠিক আছে কিন্তু কিছুমান আছে কিছু কিছু শব্দ আছে এইটো মেইনিং জনাটো অত্যন্ত প্ৰয়োজন ঠিক আছে আহক আমি মেইনিং নজনাকৈ কেনেকৈ কাৰেক্ট কৰিম নাম্বাৰ ওৱান ইয়াত যা ওলাইকে কি উলাইকা হল আসমাউল ইশারা উলাইকা তিলকা জালিকা উলাইকা হল বহু বচন উভয় লিঙ্গ উলায়িকা বহু বচন উভয় লিঙ্গ পুলিঙ্গ হয় স্ত্রীলিঙ্গ হয় আর তিলকা হল এক বচন স্ত্রীলিঙ্গ তিলকা এক বচন স্ত্রীলিঙ্গ জালিকা এক বচন স্ত্রীলিঙ্গ তো তিলকা আর জালিকা দুটা এক বচন পার্থক্য হল জালিকা পুলিঙ্গ পুলিঙ্গা হল স্ত্রী লিঙ্গ আর উলাইকা উভয় লিঙ্গ বচন বহু বচন ঠিক আছে হ্যাঁ তো এই খালি ঠাই বর ফিল আপ করবলে হলে প্রথমত শব্দটা চাব তো বচন কি হয় এক বচন হয়নে বহু বচনত আছে তারপর এইটো চাবাহে এই তো সো আমি প্রথম নম্বর আছে প্রথম নম্বর প্রথম নম্বরটা আমি চাম এই শব্দটো টলিগুণ এই শব্দটোৰ বচন কি এই শব্দটো এক বচনত আছে নে বহু বচনত আছে আমি জানো যে শব্দৰ এক বচনৰ পৰা বহু বচন কৰিবলৈ হ'লে কি কি প্ৰয়োজন হয় ৱাওনোন ঠিক আছে আলিফ চেপটা ঠিক আছে এইটো চেম্পুল সাধাৰণতে কিন্তু আৰু আছে কিন্তু এইবিলাক আমাৰ এই ক্লাছ ট্ৰেইনত নাই আৰু ঠিক আছে ৱাওনোন আলিফ চ্যাপ্টাটা ঠিক আছে দ্বি তো নাই এক বচন আর বহু বচন গতি ওয়াও নুন আর আলিফ চ্যাপ্টাটা আমি লক্ষ্য করিম। ঠিক আছে গতিকে এই শব্দটার শেষত কিন্তু আমি ওয়াও নুন আলিফ চ্যাপ্টাটা পোৱা নাই গতিকে ওয়া নুন আলিফ চ্যাপ্টারটা যেহেতু নাই গতিকে শব্দটো এক বচনত আছে শব্দটো এক বচনত আছে পিছত আমি লক্ষ্য কৰিম এই শব্দটো স্ত্রীলিঙ্গ নে পুলিঙ্গ তো পুলিঙ্গ আর স্ত্রীলিঙ্গ এইটো নিৰ্ণয় কৰিবলৈ হ'লে পৰ কি কৰিব লাগিব গোল্টা আৰু আলিফ চেপ্টাতা গোলতা আৰু আলিফ চেপ্তাতা অৰ্থাৎ এইটো হ'ল লিংগ এইটো হ'ল বচন বচন আৰু এইটো হ'ল লিংগ ঠিক আছে লিংগ বচন আৰু লিংগ তো এই শব্দটো আমি প্ৰথমতে লক্ষ্য কৰিছোঁ ইয়াত আলিফ কি ৱা নুন নাই আলিফ চেপ্টা নাই আৰু এই গতিকে এই শব্দটো এক বচন এতিয়া হ'ল লিংগ কি গোলতা আর আলির চাপ টাতা নেই গোলতা আর আলির থাকিলে শব্দটো থাকলে শব্দটা হয় গতি গোলতা আর আলির চাপ তা নাই গতি শব্দটা পুলিঙ্গ গতিকে শব্দটা পুলিঙ্গ প্লাস এক বচন গতি জালিকা হব কো জালিকা পুলিঙ্গ প্লাস এক বচন একদম ইজি বাস জালিকা হল ঠিক আছে হ্যাঁ তারপর দুই নম্বরটা দুই নম্বরটা অল্প ক্যাটাগরি আছে ঠিক আছে দুই নম্বৰটো হ'ল অলপ কেটাগৰী আছে দুই নম্বৰ শব্দটো যিটো আছে এইটো হ'ল কুটুবি কুটুবি কিতাপনৰ বহু বচন কুটুবি কিতাপনৰ বহু বচন কুটুবি ত' কেতাবোন শব্দটোৰ বহু বচন হ'ল কুটুবি আৰু বহু বচনৰ দুটা নিয়ম আছে বহু বচন হ'ল এটা চালিম আৰু এটা মোকাচিম এইটো আছে এইটো অলৰেডি হৈ গৈছে তো কিতাপোনৰ কি বহু বচন যে আছে বহু বচনৰ দুটা আছে এটা হ'ল ছালিম এটা হ'ল মকাশ্বিৰ ঠিক আছে ত' আৰু কিতাপোনৰ বহু বচন যিটো কুতুবুন এইটো কিন্তু চালিম নহয় এইটো হ'ল মকাশ্বিৰ আৰু এই শব্দটো হ'ল গাইৰাকী শব্দটো হ'ল গাই ৰাকিল কিতাপ গাই ৰাকিল মানে যাৰ মানে জ্ঞান বিবেক বুদ্ধি নেই ঠিক আছে আকিল মানে যার জ্ঞান বিবেক বুদ্ধি আছে ঠিক আছে যে মানুহৰ জ্ঞান বিবেক বুদ্ধি আছে ফ্রেস্তা সকলের জ্ঞান বুদ্ধি আছে আর জিনার জ্ঞান বুদ্ধি আছে আর বাকি যান মাকলুকাত আছে সকল খিনাখিল তার মানে ইমার বিবেক এই বস্তুবলাক বা এই প্রাণীবিলাক ঠিক আছে কি নাই বিবেক বুদ্ধি নাই যার তো কিতাবন শব্দটো কি কিতাব কিতাপর তো বিবেক বুদ্ধি না থাকে গতিকে কিতাপটো হ'ল গাইৰ আকিল আৰু গাইৰ আকিলৰ বহু বচন গাইৰ আকিল শব্দৰ বহু বচন যেতিয়া মকাশ্চিৰ হয় মোকাশ্বিৰ হয় তেতিয়া মোকাশ্বিৰৰ ছাবজেক্ট সদায় স্ত্ৰিলিংগ এক বচন হয় এইটো এক্সট্ৰা এটা গ্ৰামাৰ আছে ঠিক আছে এইটো সময় লাগে গতিকে মই শ্বৰ্টকাটে কৈ দিছোঁ ইয়াত যদি আমি শব্দটো লিখিম ঠিক আছে ধৰি লোৱা কি কুতুবি গাই ৰাখিল শব্দ ঠিক আছে কুটুবি গাই ৰাখিল শব্দ এই গাই ৰাখিল শব্দৰ সদায় ইস্ত্ৰীংগ এক বচন হয় ঠিক আছে গতিকে এই শব্দটো ইস্তিলিংগ হয় এক বচন এইটো কি বহু বচন আছে গতিকে বহু বচন কিতাপৰ বহু বচন কুতুবি কুতুব ইয়াত আছে কুতুবি ইয়াৰ মানে কিতাপবোৰ মোৰ ঠিক আছে গতিকে ইয়াৰ মানে ছাবজেক্ট যিটো আছে ইয়াই বহু বচন কিতাপৰ বহু বহু বচন কুটুবি ইয়াৰ ছাবজেক্ট যিটো আছে মক্তেদা এইটো সদায় স্ত্ৰীৰ লিংগ এক বচন হয় ঠিক আছে ধৰি ন এইটো এইটো যদি চেন্টেঞ্চত যাওঁ তেনেহ'লে জালিকা ছাবজেক্ট ঠিক আছে যালিকা টলিগুণ হোজন এজন কি ছাত্ৰ ঠিক আছে ত' কুটুবি যি আছে কুটুবিটো হ'ল এই ইয়াত যদি আমি শব্দ লিখি দিওঁ তেনেহ'লে এইটো ছাবজেক্ট হ'ব ঠিক আছে গতিকে মোকাশ্বিৰৰ শব্দৰ মোকাশ্বিৰ বহু বচন মুকাশ্বিৰৰ শব্দৰ ছাবজেক্ট সদায় স্ত্ৰীলিংগ হয় আৰু এইটো এনেই লাগিব এইটো গাই ৰাখিল গতিকে গাই ৰাখিল হ'লে এইটো স্তিলিংগ হয় বহু বচন নহয় ফিক্স এইটো স্তিলিংগ হয় গতিকে স্ত্ৰিলিংগ হ'লে তিলকীয়া হ'ব তিলকীয়া হ'ব ঠিক আছে এতিয়া এক্সট্ৰা এটা গ্ৰামাৰ আছে ঠিক আছে ছ' এইটো হ'ল এতিয়া আহিল তিনি নম্বৰ তিন নম্বর শব্দটো একেবাৰে ইজি তিন নম্বর শব্দটা লক্ষ্য করি প্রথমতে কি বচন আমি লক্ষ্য কৰিম তিন নম্বর শব্দটোৰ প্রথমতে আমি বচন লক্ষ্য করি শব্দৰ শেষত তো শব্দর শেষত কি আছে আলিপ চ্যাপ্টারটা আছে গতি আলিপ চ্যাপ্টারটা থাকিলে কি হয় বহু বচন গতি আলিপ চ্যাপ্টারটা আলামত কি বহু বচন গতি আলিপ চ্যাপ্টারটা বহু বচন আছে এটি হল পুলিঙ্গিঙ্গ গতি স্ত্রী আলামত আছে মানে আলিপ চ্যাপ্টারটা গতি আলিপ চাপ্ত্ৰীলিংগ গতিকে বহু বচন প্লাছ স্ত্ৰীলিংগ গতিকে ওলাইকা হ'ব কিয়নো উভয় লিংগ ওলাইকা ঠিক আছে তাৰপিছত চাৰি নম্বৰ যিটো আছে চাৰি নম্বৰ শব্দ এইটো নহয় খালী তেওঁ পিছৰ শব্দখিনি লক্ষ্য কৰিব এই শব্দটো নহয় খালী তেওঁ পিছৰ শব্দটোৰ শেষত কি আছে গ'ল এটা আছে এইটো বচন কি বচন নাই ৱাও নুন আলু চাপটা নাই গতিকে বচন হ'ল এক আৰু ষ্টিলিংগ নে পুলিংগ গলটা আছে গতিকে গোলতা থাকিলে কি হয় ষ্টিলিংগ হয় গতিকে ষ্টিলিংগ এক বচন তিলকে হ'ব ঠিক আছে তাৰপিছত কি দিয়ক ফল্লাহোণ মানে খেতিয়ক ফল্লাহোন ইয়াৰ বচন কি ৱা নোন আলু চাপটা নাই গতিকে গোলটা আৰু আলুৰ চাপটা নাই বৌ বচন নাই ৱা নোন আলু চাপটা নাই গতিকে শব্দটো এক বচনত আছে আৰু পুলিংগ নে ষ্টিলিংগ গ'লা আলিত্যপ্তাটা নাই গতিকে শব্দটো কি পুলিংগ গতিকে পুলিংগ এক বচন গতিকে জালিকা হ'ব জালিকা তাৰপিছত ছয় নম্বৰটো আছে উমোন উমোন মানেটো আমি জানো উমোন মানে কি উমোন মানে মাহ ঠিক আছে উমোন মানে মাহ গতিকে উমোন মানে মাহ তালে ষ্টিংগই হ'ব তিলকা বহু বচনটো নহয় তিলকা ঠিক আছে তাৰপিছত হ'ল আ সাত নম্বর যেটা আছে সদিক সদিক সদিকুন সদিকুন এই শব্দটা কি পুলি এক বচন বহু বচন গতি বহু বচন আলামত কিন্তু নাই ওয়া ন আলটাতে নাই আছে নাই বহু বছর নাই গতি পুলিঙ্গন স্ত্রী পুলিঙ্গ স্ত্রীলিঙ্গ কি স্ত্রীলিঙ্গ কোনো আলামত নাই গতি সদিকুন মানে বন্ধু সদিকি মানে মোর বন্ধু গতি কি আছে গতি কি হব পুলিঙ্গ বচন এই তো দেশ এডি আছে ঠিক আছে দে হ'ব ঠিক আছে গতিকে চদি কি তালে জালিকা হ'ব জালিকা তাৰমানে ষ্টিলিঙৰ আলামত নাইম বৌ বচনৰ নহয় ঠিক আছে তাৰপিছত আঠ নম্বৰ যিটো আছে আঠ নম্বৰটো কি আখুৱাতি ইয়াত কিন্তু আলি চেপ্তাৰটো আছে ইয়াত কিন্তু শব্দটো হ'ল এনেকুৱা ঠিক আছে আখুৱা তি ঠিক আছে প্লাছ ইয়াৰ যোগ কৰি দিলে আখুৱি এনেকৈ ইয়া যে আছে ইয়ার কোন ওটা চ্যাপ্টারটা আলিফ চ্যাপ্টারটা ঠিক আছে আখয়াতি গতি আট নম্বর আখয়াতি গতি আলিফ চ্যাপ্টারটা আছে শেষত কি আছে আলিফ চ্যাপ্টারটা আছে না নাই ইয়াতো নহয় আলিপ চ্যাপ্টারটা আছে গতিকে আলিপ চ্যাপ্টার থাকলে কি হয় বহু প্লাস স্ত্রীলিঙ্গ মানে বহু বচনার আলামত হয় স্ত্রীলিঙ্গরও আলামত হয় গতি উলাইকা উলাইকা হব ঠিক আছে ওলাইকা হৈ গ'ল তাৰপিছত এই শব্দটো ছেম টু ছেম ইতো আলি আট চেপ্তাৰ এটা আছে গতিকে এইটোও হ'ব উলাইকা একদম ইজি আৰু এই শব্দটো একদম গ'ল এটা আছে শব্দটো কি পুল এইটো এইবিলাক নহয় কিন্তু এইবিলাক নহয় এই শব্দটো লগ কৰিব গতিকে এই শব্দটো কি পু বহু বছৰ নহয় ৱাণ আলি চেপ্তাৰ এটা নাই গতিকে এক বচন পুলিঙ নে ষ্টিলিঙৰ গ'ল এটা আছে গতিকে ষ্টিলিঙ তেনেহ'লে তিলকীয়া হ'ব একদম ইজি এনেকৈ কৰিবা ঠিক আছে हाँ एकदम इजी हाब